মিয়া মানুহসকল যদি উজনি অসমলৈ কাম কৰিবলৈ আহিব লাগে তেতিয়াহ'লে তামোল পাণ দি তেওঁলোকক মাতিব লাগিব, উজনি অসমৰ মানুহে ক্ষমা খুজিব লাগিব। কি ক'ব এই সন্দৰ্ভত? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৰাজনীতিটোৱে হৈছে হিন্দু মুছলমানৰ মেৰুকৰণ কৰা। যোৱাবাৰ লোকসভা নিৰ্বাচনত ৰাজনৈতিক, মই আকৌ কৈছোঁ দেই, ৰাজনৈতিক বদৰুদ্দিন আজমল যে নিধন হ'ল, মই ব্যক্তি হিচাপে কওঁ, ৰাজনৈতিক বদৰুদ্দিন আজমল নিধন হোৱাৰ পাছত এতিয়া এজন শিশু বদৰুদ্দিন আজমল সৃষ্টি কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই বিচাৰি আছে। কাৰণ কেলৈ, ইলেকশ্যনৰ আগত এটা পুখুৰীত যেনেকৈ ইফালে মুছলমান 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 হোৱাই দিলে, এইফালে হিন্দু হিন্দু কৈ খোকাটোত কষ্ট নকৰাকৈ মাছকেইটা লাগিব, ঠিক তেনেকৈ এতিয়া মুছলমানক লৈ মুছলমানৰ হৈ টান টান কথা কৈ উজনি অসমৰ মানুহক উত্তেজিত কৰাকৈ এজন শিশু আজমল লাগে। গতিকে আমি ভাবোঁ যে সেই শিশু আজমল হয়তো আপুনি কোৱা বিধায়কজনক বিচাৰি পাইছে, বা নহ'লেও আন আন কিছুমান শিশু আজমল তেওঁ ট্ৰেইনিং দি আছে। গতিকে মই অসমবাসী ৰাইজক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, অসমৰ বৈধ নাগৰিক, অসমৰ থলুৱা খিলঞ্জীয়া মানুহক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰে পতা জালত কোনেও ভৰি নিদিব। আমাৰ মূল দাবী হৈছে 1971 চনৰ 24 মাৰ্চৰ পিছত অহা সকলো বিদেশী যাব লাগিব। বিজেপিয়ে কয় হিন্দু হ'লে যাব নালাগে, খ্ৰীষ্টিয়ান জৈন শিখ বৌদ্ধলৈ যাব নালাগে, মুছলমান হ'লে যাব লাগে। কিন্তু আমাৰ সমস্যা হৈছে ঠাই নাই। হিন্দু আহিলেও খাবলৈ ভাত লাগিব, মুছলমান হ'লেও লাগিব, হিন্দু আহিলেও মাতি ল'ব, মুছলমান হ'লেও লাগিব। গতিকে আমি হিন্দু মুছলমান খ্ৰীষ্টিয়ান জৈন শিখ বৌদ্ধ কথা নাই, 1971 চনৰ 24 মাৰ্চৰ ৰাতি 12 বজাৰ পিছত অহা সকলো বিদেশী অসমৰ পৰা যাব লাগিব। NRC সেইটো কৈছে, অসম চুক্তি সেইটো কৈছে, সেইটোকে নকৰি এতিয়া তেওঁলোকে হিন্দু মুছলমানৰ মাজত পোলাৰাইজ কৰি আমাৰ মাজত যে কাজিয়া লগাব বিচাৰিছে, এই কথাটোত কোনো মানুহে ভৰি দিব নালাগে। আমাৰ কি দাবী উত্থাপন হৈছিলে? শিৱসাগৰ চৰাইদেউৰ পৰা উত্থাপন হৈছিলে যে অসমৰ মানুহৰ থলুৱা মানুহৰ মাটি যাতে অনা অসমীয়া মানুহে ক্ৰয় কৰিব নোৱাৰে, তাৰ কাৰণে এখন আইন লাগে। আজি 371A নাগালেণ্ডত আছে, 371G আৰু জে আজি ছিকিমত আছে, যাৰ কাৰণে তাৰ বেলেগ মানুহে মাটি কিনিব নোৱাৰে, বেলেগ মানুহে ইলেকশ্যন খেলিব নোৱাৰে। আৰু আমাৰ ইয়াত মন গ'ল, আজমল খেলিলে MP হৈ গ'ল, শিলাদিত্যদেৱ হৈ গ'ল, ৰাধাকৃষ্ণ ঘোষ হৈ গ'ল, কেবিনেট মন্ত্ৰীটো অশোক সিংঘাল বাহিৰৰ পৰা ইয়াত কেবিনেট মন্ত্ৰীয়ে হৈ গ'ল, সেইখিনি যাতে হ'ব নোৱাৰে সেইকাৰণে আমাক আইন লাগে, 371A পৰা জেলৈকে লাগে। আৰু যিটো আন্দোলন শিৱসাগৰ চৰাইদেউৰ পৰা আৰম্ভ হৈছিলে যে থলুৱা মানুহৰ মাটি অনা অসমীয়া মানে কিনিব নোৱাৰিব, সেই কথাটো ডাইভাৰ্ট কৰিবৰ কাৰণে এতিয়া মিয়া বা আশ্ৰফুল যিবিলাক সেইবিলাক কৈ আছে। আৰু মিয়া খেদক 2014 চনৰ পৰা 24 চনলৈ 10 বছৰ ক'ত শুই আছে বিজেপি চৰকাৰ? মিয়া খেদাৰ দায়িত্ব কাৰ? এতিয়া মিয়াক খেদিবলৈ কোনোবা সেনাক আগবঢ়াই দিলে নহ'ব, মিয়াক খেদিবৰ কাৰণে আপোনাকো আগবঢ়াই দিলে নহ'ব, মিয়া খেদাৰ দায়িত্ব তেওঁলোকে নেখেদি এতিয়া তেওঁলোকে আকৌ বুষ্টআপ কৰিব বিচাৰিছে। আজমলৰ ডাইলগখিনি বুষ্টআপ কৰি উজনি অসমৰ মানুহক উত্তেজিত কৰি মিয়া আৰু অনামিয়াৰ মাজত কাজিয়া লগাই তেওঁ 26ৰ নিৰ্বাচনী বৈঠকনি পাৰ হ'ব বিচাৰিছে, এইটো ক্লিয়াৰ। গতিকে সেই জালত ভৰি নিদি আজমল কোন হয়, আজি আশ্ৰফুল কোন হয়, কোন হয় আশ্ৰফুল অসমত? আশ্ৰফুলৰ কথামতে অসমীয়া মানুহ নচলে। গতিকে আশ্ৰফুল হৈছে শিশু দালাল, আশ্ৰফুলক তেনেকৈ বুষ্টআপ কৰিছে। মই অসমবাসী ৰাইজক বিনম্ৰভাৱে আহ্বান জনাইছোঁ, আইন কানুন ঠিক কৰক, 6 জনগোষ্ঠী জনজাতিকৰণ দিয়ক, অসম চুক্তি 5 নং 6 নং দফা ইমপ্লিমেণ্ট কৰক, অসমৰ মাটি যাতে বাহিৰৰ মানুহে কিনিব নোৱাৰে তাৰ কাৰণে কঠোৰ আইন আনক, সেইখিনি আমাক লাগে। সেইখিনিকে নকৰি হিন্দু মুছলমান কৰি থাকিলে আমাৰ লোকচান আছে। গতিকে আমাৰ যিখিনি মূল কথা, আমাৰ মাটি ৰক্ষা হ'ব লাগিব, ভাষা ৰক্ষা হ'ব লাগিব, আমাৰ সংস্কৃতি ৰক্ষা হ'ব লাগিব, আমাৰ মানুহৰ কাৰণে চাকৰি বাকৰি ৰক্ষা হ'ব লাগিব, আমাৰ মানুহৰ কাৰণে আমাৰ সকলো গণতান্ত্ৰিক সম্পদৰ অধিকাৰ আমি ৰক্ষা কৰিব লাগিব, তাক বিজেপি চৰকাৰে নকৰি হিন্দু মুছলমান জাল পেলাইছে, তাত কোনো ভৰি নিদিব। মই বিনম্ৰভাৱে অসমৰ সকলো সচেতন মানুহক, সকলো বৈধ মানুহক, সকলো থলুৱা খিলঞ্জীয়া মানুহক অনুৰোধ জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।